নমস্কার বন্ধুসকল, ষ্টক মার্কেট জ্ঞান চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে লৈ আছো দুটা ষ্টক, যোন দুটা ষ্টক 100 টকা ডাউন, 100 টকাৰ ওচৰে পাজৰে আছে। ডাউন নহয়, 100 টকাৰ অকণমান বেছি হ'ব পাৰে, কিন্তু 100 টকাৰ ওচৰে পাজৰে থকা দুটা ষ্টক লৈ আছো, যোন দুটা ষ্টকত আপোনালোকে বেছি দিনৰ কাৰণে ইনভেষ্ট কৰিব নালাগে। যদি 1 বছৰ বা 2 বছৰৰ কাৰণে আপোনালোকে ইনভেষ্ট কৰে, তেতিয়াহ'লেও আপোনালোকে এটা ভাল ৰিটাৰ্ণ এই দুটা ষ্টকৰ পৰা পোৱাৰ সম্ভাৱনা আছে। আৰু মই কিয় সম্ভাৱনা আছে, কিয় এনেকুৱা কথা কৈছোঁ, তো এই সকলোখিনি আমি ভিডিঅ'টো ডিছকাশ্যন কৰিম আৰু ষ্টক দুটাও চাম। আৰু সেইকাৰণে ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, কিন্তু প্লিজ স্কিপ কৰি ভিডিঅ'টো নাচাব, কাৰণ মই সকলোখিনি কথা ক'ম, কিমান প্ৰাইচ ৰেঞ্জৰ ওপৰত আপোনালোকে কিনিব লাগিব, কিমান টকা ইনভেষ্ট কৰিব লাগিব, মেক্সিমাম আপোনালোকে কিমান টকা ইনভেষ্ট কৰিব লাগে বস্তুকত, তো সেইখিনি কথা মই ক'ম। তো সকলোখিনি কথা গম পাবৰ কাৰণে আপোনালোকে স্কিপ কৰি ভিডিঅ'টো নাচাব। তো আহ বন্ধুসকল, আমি ভিডিঅ'টো লৈ আগবাঢ়ো আৰু ষ্টক দুটা চাওঁ, কিন্তু তাৰ আগত নিশ্চয় ৰিকুৱেষ্ট কৰিব বিচাৰিম, যদি ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ ফাৰ্ষ্ট টাইম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাৰ লগত থকা বেল নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে সদায় পাই থাকে। আৰু তাৰ লগত যদি মোৰ ৰিচেণ্ট ভিডিঅ'বোৰ আপোনালোকে চোৱা নাই, তো সেইবোৰ চাব, আপোনালোকে খুব সুন্দৰ এটা নলেজ পাব বুলি মই ভাবোঁ। তো আৰু বন্ধুসকল, আমি ভিডিঅ'টোলৈ আগবাঢ়ো। ভিডিঅ'টোত আগলৈ যোৱাৰ আগতে কৈ দিওঁ, নহ'লে মই জানো বহুত মানুহে স্কিপ কৰি চায় আৰু পিছত বহুত পইচা লগাই পেলাই পিছত লছ হ'লে পিছত মোৰ কমেণ্ট বক্সত আহি পেলাই গালি পাৰি থাকে। তো বন্ধুসকল, সেইটো কাৰণে মই এতিয়াই কৈ দিছোঁ যে আপোনালোকে মেক্স টু মেক্স কিমান পইচা আপোনালোকে ইনভেষ্ট কৰিব পাৰে। তো বন্ধুসকল, যোন দুটা ষ্টকৰ বিষয়ে ক'ম, সেই দুটা আপোনালোকৰ এটা মাইক্ৰ কেপ ষ্টক হয় বন্ধুসকল, মই পিছলৈকে ক'ম যে মাইক্ৰ কেপ ষ্টক, মাইক্ৰ কেপ মানে স্মল কেপতকৈ সৰু। তো বন্ধুসকল, তো ইনভেষ্টমেণ্টটো আপোনালোকে তো জানিব, যেতিয়া যদি মাইক্ৰ কেপ ষ্টকত আপোনালোকে যেতিয়া ৰেলী আহিব ন, তেতিয়া বহুত ডাঙৰ ৰেলী আহে আৰু বহুত ভাল এটা আপোনালোকৰ প্ৰফিট হয়, কিন্তু যেতিয়া ডাউন হয় তেতিয়া বহুত বেছিকৈ ডাউন হয়। তো সেইটো ৰিক্স আপোনালোকৰ সদায় থাকিব। তো বন্ধুসকল, ৰিৱাৰ্ড যিমান থাকিব তো ৰিক্সো সিমান থাকিব। তো বন্ধুসকল, সেইকাৰণে কৈছোঁ যে এই যিমান ৰিক্স থাকে তো সিমানে আপোনালোকৰ ইনভেষ্টমেণ্টবোৰ মিনিমাম হ'ব লাগে। তো মিনিমাম ইনভেষ্টমেণ্ট কৰি চলিব, তেতিয়াহে আপোনালোকে লাভ কৰিব পাৰিব। বন্ধুসকল, মিনিমাম ইনভেষ্টমেণ্ট মানে আপোনালোকৰ মেক্সিমাম টু মেক্সিমাম 5000 ৰুপিজ আপোনালোকে ইনভেষ্ট কৰিব পাৰে এই ষ্টক, যোন দুটা ষ্টক কম। আৰু আপোনালোকে কেনেকৈ ইনভেষ্ট কৰিব, যে আপোনালোকে 50-50 কৰিব পাৰে, যে 2500 এটা ষ্টক প্ৰথম ষ্টকটোত কৰিব আৰু নেক্সট 2500 যোনটো 2 নম্বৰ ষ্টক সেইটোত কৰিব, বা প্ৰথম ষ্টকটো যোনটো কম সেইটো অকণমান ডাঙৰ ষ্টকটো বন্ধুসকল সেইটোত 3000 ইনভেষ্ট কৰিব পাৰে আৰু ছেকেণ্ড ষ্টকটো 2000 ইনভেষ্ট কৰিব পাৰে। তো তেনেকৈ ইনভেষ্ট কৰিব। তো এই কথাটো ক'লোঁ কাৰণ মাজতে ক'লোঁ ভিডিঅ'টোৰ, কিন্তু বহুত মানুহে স্কিপ কৰি চায়। তো মই এতিয়া কৈ দিলোঁ বন্ধুসকল, এইটো চাব আপোনালোকে, যে যিহেতু মাইক্ৰ কেপ ষ্টক হয় তো ইনভেষ্টমেণ্ট 5000ৰ ওপৰত কেতিয়াও নকৰিব। মই থাম্বনেইলত আপোনালোকক কৈ দিছোঁ। তো বন্ধুসকল, এইটো কথা আপোনালোকে মন কৰি চলিব। তো আহক বন্ধুসকল, আমি আগলৈকে যাওঁ। বন্ধুসকল, জলদি জলদি ভিডিঅ'টো কমপ্লিট কৰিম, কাৰণ বেছি নকওঁ, কাৰণ বেছি ক'লে ভিডিঅ'বোৰ নাচায় মানুহবোৰে আৰু কমপ্লিট নলেজ নাপায় পিছত, আৰু মোৰ কমেণ্ট বক্সতে গালি পাৰি থাকে পিছত লছ হ'লে। তো সেইকাৰণে মই যিমান পাৰোঁ সিমান কম সময়ত ভিডিঅ'টো কমপ্লিট কৰিবলৈ চেষ্টা কৰিম। প্লিজ স্কিপ কৰি ভিডিঅ'টো নাচাব। তো প্ৰথমতে আপোনালোকে চাব পাৰে যে মাৰ্কেট কেপ এইটো যে 600 মানে এটা মাইক্ৰ কেপ কোম্পানী হয় বন্ধুসকল। মাইক্ৰ কেপ মানে আপোনালোকে ক'ব পাৰোঁ যে এনেকুৱা ভলেটালিটি আপোনালোকৰ বহুত থাকিব। এনেকৈ এনেকৈ আপোনালোকে যদি আজি যদি 500 যায় তেতিয়াহ'লে 500 ৰুপিজত থাকিব ষ্টকটো। তো কালি আপোনালোকে আহি পেলাই আৰু 100 টকাটো আহিব পাৰে, কিন্তু তাৰপিছত আকৌ নেক্সট 500লৈকে যাব। তো কিন্তু তালৈকে আপোনাৰ ৱেইট কৰিব পৰা কেপাচিটিটো আপোনালোকৰ থাকিব লাগিব, সহ্য কৰিব পৰা আপোনাৰ যিবোৰ ভলেটালিটি সেইটো সহ্য কৰিব পৰা কেপাচিটি আপোনালোকৰ থাকিব লাগিব। কাৰণ সোমোৱাটো সোমোৱাই লয় বহুতে, কিন্তু তাৰপিছত যেতিয়া ওপৰলৈকে যায় তেতিয়া খুব হাই থাকে, কিন্তু যেতিয়া ডাউন হৈ আহে ন তেতিয়া ভয় কৰিবলৈ আৰম্ভ কৰে। কাৰণ ৰিজনটো এটাই, কোম্পানীটোৰ বিষয়ে নাজানে আৰু বেলেগৰ কথা মতে ইনভেষ্ট কৰে। তো তেওঁলোকৰে হয় যোনে কোম্পানীটোৰ কথা বিজনেছ মডেল এইবোৰ জানি পেলাই ইনভেষ্ট কৰে, তেওঁলোকৰ কেতিয়াও মাৰ্কেটত যেতিয়া প্ৰাইচ ডাউন হৈ যায় তেতিয়া তেওঁলোকে ভালেই পায়, কাৰণ তেওঁলোকে এভাৰেজ কৰিবলৈ চান্স পায়। তো বন্ধুসকল, সেইকাৰণে কৈছোঁ নিজৰ এটা ফাণ্ডামেণ্টেল এনালাইচিছ সদায় থাকিব লাগে। তো বন্ধুসকল, এইটো চাব পাৰে, আৰু ষ্টকটোত পাই যাব নাযায় 112। তো আৰু ষ্টকটোৰ পি চাব পাৰে, খুব সুন্দৰ এটা কম ভেলুৱেশ্যন উপলব্ধ হৈ আছে। তাৰপিছত আপোনাৰ চাব ৰিটাৰ্ণ অন কেপিটেল এমপ্লয়েড আৰু ৰিটাৰ্ণ অন ইকুইটি খুব সুন্দৰ বন্ধুসকল, 23 আৰু 17 নিফটি ফিফটি ষ্টকতো নাই। তো তাৰ লগে লগে আমি অলপমান কোৱাৰ্টাৰলি ৰিজাল্ট চাই লওঁ বন্ধুসকল, যিটো এইবাৰ ৰিজাল্ট আহিছে খুব সুন্দৰ ৰিজাল্ট আহিছে, মই সেইখিনি আপোনালোকক দেখুৱাইছোঁ। তো আপোনালোকে চাব পাৰে যে প্ৰথমতে চাব পাৰে চেলছ, তো 2020 মাৰ্চ 2021 জুন 2021 আপোনালোকে চাব পাৰে যে ইয়াৰ অন ইয়াৰ আৰু এতিয়া কোৱাৰ্টাৰ অন কোৱাৰ্টাৰ। তো আপোনালোকে চাব পাৰে যে ইয়াত ইয়াৰ অন ইয়াৰত প্ৰথমতে চেলছ চাব 32 আছিল, 88 হৈছে। তো ইয়াৰ অন ইয়াৰ মেছিভ জাম্প বন্ধুসকল, মেছিভ জাম্প কৰিছে। আৰু কোৱাৰ্টাৰ অন কোৱাৰ্টাৰ অলপমান ঢিলা, কাৰণ আপোনালোকে জানে যে এইটো এটা ক'ভিড 19ৰ কাৰণে বহুত
এইবাৰ ষ্টেটত লকডাউন নিজা নিজাকৈ দিছে, তো তাৰ কাৰণে বিজনেছত প্ৰভাৱ পৰিছে। তো তাৰ লগত আপোনাৰ চাব যে সকলোখিনি বাদ দি নেট প্ৰফিটটো আপোনালোকে চাব যে যোৱা জুনত আছিল 1 কোটি অনলি, তো এতিয়া হৈছে 12, তো কিমান এটা সুন্দৰ 12 গুণ নিজক বঢ়াই দিছে প্ৰফিট বন্ধ কৰে। তো এটা খুব সুন্দৰ, তো লাষ্ট কোৱাৰ্টাৰতো ভাল, লাষ্ট কোৱাৰ্টাৰত হৈছে 11 আছিল, তো লাষ্ট কোৱাৰ্টাৰতকৈও ভাল ইনকাম কৰিছে। তো সেইটো এটা খুব সুন্দৰ চাইন বন্ধ কৰ। তাৰ লগত আমি এতিয়া চাব লগা বস্তু বেলেঞ্চ শ্বীট, তো বেলেঞ্চ শ্বীটখন আমি চাই লওক বন্ধ কৰ। আপোনাৰ চাব যে ৰিজাৰ্ভছ, তো ৰিজাৰ্ভ কোম্পানীটো ৰিজাৰ্ভ চব বন্ধ কৰ কি সুন্দৰভাৱে এইটো গ্ৰ' কৰি আছে ওপৰলৈকে। তো এইটো এটা খুব ভাল চাইন। তাৰ লগত বৰোয়িং চাওক 1 টকা ধান্দা বন্ধ কৰ কোম্পানীটোৰ লগত। তো এইটো এটা খুব ভাল চাইন যে যিমানখিনি প্ৰফিট হয় সিমানখিনি নিজে কোম্পানীটো নিজৰ কামতে লগাব পাৰে, কাৰণ 1 টকা দিব লগা কথা নাই ইণ্টাৰেষ্ট। তো সেইটো এটা খুব ভাল চাইন। আৰু তাৰ কাৰণে কোম্পানীটো 1.35% চাগে এনেকুৱা আপোনাক ডিভিডেণ্ডটো দিছে। তো সেইটো এটা খুব ভাল। তাৰ লগত আপোনালোকে চাব পাৰে যে কোম্পানীটোৰ টোটেল এছেটছ আপোনালোকক দেখুৱাব বিচাৰোঁ যে সেইটো এটা সুন্দৰভাৱে গ্ৰ' কৰি আছে। তাৰ লগত আমি চাওঁ যে কোম্পানীটো শ্বেয়াৰ হোল্ডিং পেটাৰ্ণ, তো সেইটো এটা চাব লগা বস্তু যে শ্বেয়াৰ হোল্ডিং মানে প্ৰমোটাৰৰ লগত কিমানখিনি কি আছে। তো আপোনালোকে চাব পাৰে যে জুন 2020ত আপোনালোকক মই অকণমান ডাউন কৰি দেখুৱাইছোঁ, আপোনালোকে চাব পাৰে এতিয়া আহিছে। তো জুন 2020ত আছিল 59% বন্ধ কৰ প্ৰমোটাৰৰ চাব। আৰু এতিয়া জুন 2021ত চাব প্ৰমোটাৰে নিজৰ শ্বেয়াৰ বঢ়াইছে মানে 62 কৰি দিছে যে কিমান। আৰু এইবোৰ আপোনাৰ নহয়গৈ যে 1-2%, 1-2%ত আপোনাৰ কৰোৰ শ্বেয়াৰৰ মামলা হয় বন্ধ কল। তো ইয়াত চাব আৰু কোনোবা কোনোবাটো ডি আই অ' আছে আৰু বাকীখিনি পাব্লিকৰ হাতত আছে। তো বন্ধুসকল এইখিনি চাব পাৰে যে ক'ব পাৰোঁ যে এটা ডিচেণ্ট বেলেঞ্চ শ্বীট আৰু ডিচেণ্ট শ্বেয়াৰ হোল্ডাৰ শ্বেয়াৰ হোল্ডিং পেটাৰ্ণ কোম্পানীটো আছে। তো এতিয়া আমি কোম্পানীটোৰ নামটোৰ ফালে যাওঁ বন্ধুসকল। তো নামটো আপোনালোকে চাব পাৰে যে ৰূপফিলা ইণ্টাৰনেশ্যনেলছ বন্ধুসকল লিমিটেড। তো এইটো বম্বে ষ্টক এক্সচেঞ্জৰ ওপৰত আপোনালোকে ষ্টকটো কোম্পানীটো পাব। আৰু কোম্পানীটো আপোনালোকৰ লং টাৰ্ম শ্বেয়াৰ ষ্টক শ্বেয়াৰ পেটাৰ্ণটো মই আপোনালোকক দেখাই দিওঁ, চাওক যে কি সুন্দৰভাৱে ওপৰলৈকে যোৱা। আৰু এতিয়া যিটো আগৰ যিটো বহুত বছৰ আগৰ যিটো টপ আছিল সেইটোক এতিয়া ব্ৰেক কৰিছে। তো এইটো বেছি টেকনিকেল নাচাওঁ মই, তথাপিও মই আপোনালোকক কৈছোঁ যে টেকনিকেল এইটো চাব পাৰে যে তো ব্ৰেক কৰিছে। তো ব্ৰেক কৰিলে তো বহুত ওপৰলৈকে যাব পাৰে। তো বন্ধুসকল সেইটো কাৰণে কৈছোঁ যে 1-2 বছৰৰ কাৰণে যদি আপোনালোকে ইনভেষ্ট কৰে তেতিয়াহ'লে এই বস্তুটো এটা ভাল হেৰি পাব, আপোনালোকে ৰিটাৰ্ণ পোৱাৰ সম্ভাৱনা আছে। তাৰে লগত মই আপোনালোকৰ যে যিটো চেক্টৰত কাম কৰে সেইটো হ'ল ৰাবাৰ ইণ্ডাষ্ট্ৰিজ হয় বন্ধুসকল। ৰাবাৰ ইণ্ডাষ্ট্ৰিজ এইটো কাম কৰে আৰু যোনটো নেক্সট ষ্টক কম সেইটো ৰাবাৰ ইণ্ডাষ্ট্ৰিজৰ লগতে বিলং কৰা ষ্টক হয় বন্ধুসকল। ৰূপফিলা ইণ্টাৰনেশ্যনেল আপোনালোকে নিজে ইহঁতৰ ৱেবছাইটত যাব, গৈ পেলাই আপোনালোকে কি কি কাম কৰে আৰু কেনেকুৱা ধৰণৰ। আৰু মই জানো বন্ধুসকল এইটো ইণ্ডিয়াত নাম্বাৰ 1 বৰ্তমান সকলোতকৈ বেছি প্ৰডাকশ্যন ৰাবাৰৰ প্ৰডাকশ্যন কৰা কোম্পেনী হয়তো। তো বন্ধুসকল এনেকুৱা ষ্টকবোৰৰ নিউজ চেনেল বা কোনো বেছি চেনেলতো কোনো নকয়, মই এইবোৰ বহুত বিচাৰি খুচাৰি এইবোৰ আনো। তো তাৰ কাৰণে এটা লাইক কৰি দিব যাতে লাইক কৰি আপোনালোকৰ লাইকটোত মই মটিভেশ্যন বা আৰু এনেকুৱা ধৰণৰ ষ্টক বিচাৰিবলৈ। তো বন্ধুসকল নেক্সট ষ্টকটো আমি চাওঁ, তাৰ কাৰণে আপোনাৰ তাৰ নেক্সট ষ্টকটোৰো মই আপোনালোকৰ এনেকুৱা ডেটা চাব যে মাৰ্কেট কেপ চাওঁ, এইটো যে আকৌ সৰু, এইটো যে আৰু সৰু কোম্পানী বন্ধুসকল। তো এইটোত যে আৰু ৰিস্ক থাকিব। তাৰ লগত ষ্টক পি চাওক, এইটো কিন্তু ষ্টকটো পি চাওক 5 মানে কিমান এটা ল' ভেলুৱেশ্যনত এইটো উপলব্ধ হৈ আছে। তো বুক ভেলু 89 আৰু ষ্টকটো চাওক 11, ষ্টকটোৰ প্ৰাইচ হ'ল 114 ৰুপিজ। তো বন্ধুসকল চাওক বুক ভেলুত ওচৰে পাজৰে হেৰি হৈছে। তো বুক ভেলুৰ আশে পাশে থকা এইবোৰ বস্তু বাৰু মই আপোনালোকৰ পিছত কম যে বুক ভেলুৰ ওচৰে পাজৰে যদি প্ৰাইচ থাকে তেতিয়াহ'লে এই বস্তুকত ইনভেষ্ট কৰিবলৈ ভাল সময় বুলি ধাৰণা কৰা হয় বন্ধুসকল। তো এইখিনি আপোনালোকে জানিব। তাৰ লগত আপোনালোকে ইয়াতো এইটো ষ্টকৰ আপোনাৰ ৰিটাৰ্ণ কেপিটেল এমপ্লয় ৰিটাৰ্ণ ইকুইটি চাওক 21-16, তো এইটো এটা ডিচেণ্ট আৰু তাৰ লগত ফেচ ভেলু 10। তো এইটো ষ্টক স্প্লিট হোৱা নাই এতিয়ালৈকে, তো ষ্টকটো স্প্লিট দিব পাৰে যেতিয়া দামটো বাঢ়ি যায়। তো এইটো ষ্টকতো মই কওঁ যে আপোনালোকে বহুত বেছি সময়ৰ কাৰণে ইনভেষ্ট কৰিব নালাগে। এইটো ষ্টকতো আপোনালোকে 1-2 বছৰৰ কাৰণে ইনভেষ্ট কৰিলে খুব সুন্দৰ এটা প্ৰফিট অৰ্জন কৰিব পাৰিব বুলি মই ভাবোঁ। তো চাৰ্টখনো মই দেখুৱাই দিম আপোনালোকৰ পিছত অকণমান পিছত। তো তাৰ কাৰণে অকণমান ৱেইট কৰিব লাগিব, তাৰ আমি অকণমান ৰিজাল্টটো চাই লওঁ যে এইটো ষ্টকে কেনেকৈ ৰিজাল্ট কৰিছে সেইখিনিও আপোনালোকক দেখুৱাই দিওঁ। তো আপোনালোকে চাব যে কোৱাৰ্টাৰলি ৰিজাল্ট আপোনালোকে চাব পাৰে যে প্ৰথমতে চেলছ 3 আছিল, এতিয়া 19 হৈছে। তো মাৰ্চত 19 হৈছে আৰু আপোনালোকে জুনত চাব পাৰে যে 16। তো ইনলাইনে কোৱাটাৰ অন কোৱাটাৰ ইনলাইনে বিজনেছ কৰিছে আৰু ইয়াৰ অন ইয়াৰ চেম আগৰ কোম্পানীটোৰ নিচিনা জাম কৰিছে। তো এইটো আমি এতিয়া ডাইৰেক্ট গোটেইখিনি বাদ দি পেলাই নেট প্ৰফিট চাওঁ যে প্ৰথমতে চাব যে জুনত আছিল 2 কোটি, এতিয়া যে 6, আৰু লাষ্ট কোৱাটাৰ এইটো এটা আপোনালোকে চাব পাৰে যে 20 দেখাইছে কিন্তু 20 নহয়। এইটো আপোনালোকক মই আপোনালোক দেখুৱাই দিওঁ যে এটা এক্সেপশ্যনেল আইটেম আছিল যিটো আদাৰ ইনকাম আছিল। এইটো আপোনালোকে চাব আদাৰ ইনকাম যোৱাবাৰ 23 কোটি আছিল, এইটো এটা হয়তো কিবা সিহঁতৰ ইনভেষ্টমেণ্টৰ ফালৰ পৰা ডিভিডেণ্ড চিভিডেণ্ড পাইছে সেইটো হ'ব পাৰে। তো এনেই কিন্তু ৰিয়েল ইনকাম হ'ল 3 আৰু এইবাৰ হৈছে 4। তো আপোনালোকে চাব যে যোৱা কোৱাৰ্টাৰতকৈ বাঢ়িছে আৰু ইয়াৰ অন ইয়াৰটো আপোনালোকক ক'ব লগাই নাই, ইয়াৰ অন ইয়াৰ আপোনালোকে চাব যে যোৱাবাৰ মাইনাছত আছিল, এতিয়াতো পজিটিভত আহিছে। তো সেইটো কাৰণে কৈছোঁ বন্ধুসকল এইটো কোম্পানী ভাল আৰু লগত শ্বেয়াৰ হোল্ডিং পেটাৰ্ণ। তো আপোনালোকক মই লগত বেলেঞ্চ শ্বীটখনো চাই লওঁ আমি একবাৰ চাওঁ, আপোনালোকে চাব যে বেলেঞ্চ শ্বীটখন আহি গৈছে আপোনালোকৰ। তো বেলেঞ্চ শ্বীটখন চাওঁ, তো ৰিজাৰ্ভ চাব পাৰে এইটো কোম্পানীৰো চাওঁ আপোনালোকৰ 1 টকা ধান্দাই বন্ধুসকল একদম 0
একদম পুরা আজি সবর এক টকা ধার নাই। তো সেইকাৰণে কৈছো বন্ধু কর, এই দুটা ডেট 30 টকা হয়, আর সেইকাৰণে এই দুটা স্টকে আপনার এটা শর্ট টার্ম, তো শর্ট টার্ম বলে নক মানে এক দুই বছরের ভিতরে মানে একটা ভাল ইনকাম করে দিব পড়া ক্যাপাসিটি আছে। তো এইটার রিজার্ভ আপনার সব পড়ে যে কোম্পানি হিসাবে বাড়ি বাড়ি গে আছে আর টোটাল এসেটসও বাড়ি বাড়ি গেছে, যে একটা খুব সুন্দর সাইন। তো বন্ধু কল এখানে আমি গম পালো, তো এটা আমি চাও শেয়ার হোল্ডিং প্যাটার্ন। তো এইটার সব কি সুন্দর হয় ডিসেন্ট শেয়ার হোল্ডিং প্যাটার্ন। আর সেম কেস বন্ধু কল চাও, 71 আছে এটা 72, মানে প্রমোটারে নিজের শেয়ার বড়াই আছে। আর এইটুক তো গভর্নমেন্টের অলমান আমার ইন্ডিয়ান গভর্নমেন্টেরও কিবা নয় কিবা শেয়ার লওয়া আছে। তো বন্ধু কল সেই আমি চাব পড়ে যে ভাল সাইন। তো বন্ধু কল এই দুটা স্টক, এইটো স্টকের নাম কি আপনার যে চাব পড়ে যে ঋষি রূপ লিমিটেড। তো বন্ধু কল এই আপনার এই বোম্বে স্টক এক্সচেঞ্জের উপর পাব, বর্তমান লওয়া সাকিট লাগেছে। মানে ভাবো যে এই স্টক এটা বর্তমান গ্রাপ করবলে তো সময় হয়েছে, আপনার দুই দিন তিন দিন পিছত লওয়া সাকিট গুছি যাব, তো আপনার ভাল ইনকাম করব পারিব। তো এটা লং টার্মের কারণে চাপ্টার এখন দেখ আপনার সব লাস্ট যেটু আপনার কোম্পানি আছে, তো সেইটাই কি করেছিল আপনার এই যে লাইনটা আছে সেই লাইন বিট করে উলাই গেছিল। তো এই এতালে বিট করেন, তো এই যেটা বিট করব উপরলে তো উপরলকে আরো উঠি যাব। তো বন্ধুকাল সেই কারণে কোথাও যে এক দুই বছরের ভিতর কারণে আপনার ইনভেস্ট করো আর পয়সা ইনকাম করো এই দুটা স্টক। তো বন্ধুকাল স্টক দুটা যদি ভাল লাগে ভিডিওতে লাইক করে দিব, আর আপনার কমেন্ট বক্সতে জানাব যে কেনকা পালে এনেকা মূর এফর্টবর কেনকা পায়। তো জানাব বন্ধুকাল, তো আজিলেক আইসু, নেক্সট ভিডিওত লগ পাম, যেতালে বাই বাই।